শ্ৰী গুৰু চৰণ পদ্ম স্মৰি মনে মনে কোটি বাৰ প্ৰণামহু গুৰুৰ চৰণে। শ্ৰী ৰামচন্দ্ৰ পদ্ম কৰিয়া স্মৰণ চতুৰ্ভগ ফল যেন লঘু অনুক্ষণ। বুদ্ধিহীনময়ী অতি প্ৰৱণ কুমাৰ গুচোৱা মনৰ ক্লেশ মনৰ বিকাৰ। জয় জয় হনুমান গুণৰ সাগৰ জয় হে কপিশ প্ৰভু দয়াৰ আধাৰ। শ্ৰীৰামৰ দূত তুমি অতি বলৱান অঞ্জনাৰ পুত্ৰ তুমি প্ৰৱণ সুতনাম। মহাবীৰ বজ্ৰৰংগী তুমি হনুমান কুমতি নাশিয়া কৰা সুমতি প্ৰদান। কাঞ্চন বৰণ তজু তুমি হে সুবেশ কৰ্ণত কুণ্ডল শোভে কুশি কুশি বেশ। ধ্বজা বজ্ৰ শোভা কৰে হস্তত তোমাৰ কান্ধে শোভা কৰে গদা সুন্দৰৰ ভাৰ। অপৰূপ বাহু তব পৱন নন্দন মহাতেজ জ্যোতিৰূপ জগত বন্দন। বিদ্যাবান গুণবান তুমি হে চতুৰ শ্ৰীৰামচন্দ্ৰৰ কাৰ্যে তুমি হে আতুৰ। সৰ্বদা ৰামৰ আজ্ঞা কৰিছা পালন হৃদয়ত লৈ ৰাম সীতা ও লক্ষ্মণ। সূক্ষ্ম ৰূপ ধৰি তুমি লংকা প্ৰৱেশিলা বিকট ৰূপৰে লংকা ধ্বংস কৰিলা। ভীমৰূপে কৰা তুমি অসুৰ সংহাৰ সৰ্বকাৰ্য সিদ্ধিদাতা শ্ৰীৰামচন্দ্ৰৰ। সঞ্জীৱন আনি তুমি জীয়ালা লক্ষ্মণ ৰঘুবীৰ তাৰ বাবে আনন্দিত মন। ৰঘুনাথে দিলে তোমাক আলিংগন দান দান কৰে ভাতৃস্থান ভৰত সমান। ত্ৰিভুৱনে বিয়পিয় তজু যশ খ্যাতি এই বুলি আলিংগন কৰে ৰঘুপতি। সনক ব্ৰহ্মাদি যত দেৱ মুনিগণ নাৰদ শাৰদ আদি দেৱ ঋষিগণ। যমৰাজ কুবেৰ আৰু দীপপালগণ কবি কবিৰে যত ভৰা ত্ৰিভুৱন। সুগ্ৰীৱৰ উপকাৰ তুমিয়ে কৰিলা ৰামৰ লগত মিলাই ৰাজপদ দিলা। তোমাৰ মন্ত্ৰণা মানে বিভীষণ গণ হৈছিল ৰাৱণৰ ভয়ে কম্পমান। সহস্ৰ যোজন ঊৰ্ধ্বে সূৰ্যদেৱে দেখে সুমধুৰ ফল বুলি ভাবে একেকাষে। জয় ৰাম বুলি তুমি অসীম সাগৰ পাৰ হৈ প্ৰৱেশিলা লংকাৰ ভিতৰ। দুৰ্গম যতেক কৰ্ম আছে ত্ৰিভুৱনে সুগম কৰিলা তুমি ৰাম ৰাম গানে। শ্ৰীৰামৰ দ্বাৰৰক্ষী ৰামচন্দ্ৰৰ দ্বাৰে তজু অনুমতি বিনে সোমাব নোৱাৰে। শৰণ লৈনো প্ৰভু আমি আজি যে তোমাৰ ভয় ভয়ে ৰক্ষা কৰা বিপদে আমাৰ। নিজ শক্তি নিজে প্ৰভু কৰা সম্বৰণ তোমাৰ হুংকাৰতে কম্পে ত্ৰিভুৱন। ভূত প্ৰেত পিশাচাদি আহিব নোৱাৰে মহাবীৰ তজু নাম সেই সদা অন্তে। ৰোগ নাশ কৰা তুমি সৰ্বপীড়াহৰ মহাবীৰ যতু নাম স্মৰে নিৰন্তৰ। সংকট হনুমানে ৰক্ষা কৰি যাই হনুৰ চৰণে ভক্তি ৰাখিবা সদায়। সৰ্বোপৰি ৰামচন্দ্ৰ তপস্বী ৰজা শ্ৰীৰামৰ শত্ৰুগণক তুমি দিলা মজা। তোমাৰ চৰণে যেয়ে মন প্ৰাণ দিব জীৱনত সেইজনে সদা সুখ পাব। প্ৰবল প্ৰতাপ তজু হে বায়ু নন্দন তজু নামে উজ্জ্বলিব এই ত্ৰিভুৱন। সাধু সন্ন্যাসীকো ৰক্ষা কৰা মতিমান শ্ৰীৰামৰ প্ৰিয় তুমি অতি গুণৱান। অষ্টসিদ্ধি নৱসিদ্ধি কিবা যদি আছে সকলোৱেই সিদ্ধি হয় তোমাৰ কৃপাতে। তোমাৰ কাষতে থাকে ৰাম নাৰায়ণ ৰামৰ তুমিয়ে দাস জানে সৰ্বজন। তোমাৰ ভজন কৰি লভিব ৰামক নজন্মে জনমে জনমে সেয়ে দুখ বিমোচক। অন্তকালে পাৱ তেওঁ ৰামৰ চৰণ এইষাৰ কথা শুনা হব ভক্তগণ। সকলো বিষয় ত্যাগী বোলা হনুমান হনুমন্তে সৰ্বসুখ কৰিব প্ৰদান। সৰ্বদোষ আঁতৰিব সংকটো কাটিব সেইজনে হনুমন্তক স্মৰণ কৰিব। জয় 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 প্ৰভু জয় হনুমান তজু কৃপা বিনে মোৰ গতি নাইয়ান। সেইজনে শতবাৰ এই পাঠ কৰে সকলো অশান্তি তাৰ নাশ হৈ পৰে। হনুমান চালিচা যেয়ে সদা পাঠ কৰে সিদ্ধি লাভ কৰে আৰু বিপ্ৰদত তৰে। তুলসী দাস সৰ্বদাই শ্ৰীহৰিৰ দাস মনৰ মন্দিৰত প্ৰভু সদা কৰা বাস। প্ৰবল নন্দন প্ৰবল বিক্ৰম ৰাম অনুগতি অতি চালিচা ইয়াতে সমাপ্ত কৰিছোঁ পদে থাকে যেন মতি।
নমস্কাৰ বন্ধু বান্ধৱীসকল, ছাবস্ক্ৰাইব কৰক ভিজিবল মটিভেশ্যন চেনেলটো আৰু বেল আইকনটো দবাই দিয়ক নতুন নতুন ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ পাই থাকিবলৈ।